বজাৰত লাগিছে জুই যি সামগ্ৰীতে চকু ফুৰাই তাতেই যেন মাথা ঘূৰাই গতিকে প্ৰতিবাদ বিৰে গত্যন্তৰ নাই মূল্য বৃদ্ধিৰ বিৰুদ্ধে ৰাজপথত ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি প্ৰান্তে প্ৰান্তে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী বিলাসীপাৰাত মানৱ শৃংখল কাৰ্যসূচী পেট্ৰল ডিজেলকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ বিৰুদ্ধে বিলাসীপাৰাৰ গান্ধী চুকত মানৱ শৃংখল কাৰ্যসূচীৰ ৰূপায়ণ ধুবুৰী জিলা ছাত্ৰ মুক্তি আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ সংগঠন দুটাৰ বহু সংখ্যক নেতা কৰ্মীয়ে বিলাসীপাৰাৰ গান্ধী চুকত মূল পথত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ প্ৰতিবাদ ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ আজি আমি ধুবুৰী জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত ৰাজ্যত অভাৱনীয় হাৰত মূল্য বৃদ্ধি ৰোধ কৰাৰ বাবে আজি আমি বিলাসীপাৰা গান্ধী চুকত মানৱ শৃংখল কাৰ্যসূচী ৰূপায়ণ কৰিলোঁ গতিকে আজি আমি এই কাৰ্যসূচীৰ জৰিয়তে অসম চৰকাৰক আমি দাবী জনাইছোঁ যে অতি শীঘ্ৰে পেট্ৰলজাত সামগ্ৰীৰ পৰা আৰম্ভ কৰি অত্যাৱশ্যকীয় যিবোৰ সামগ্ৰী আছে যিবোৰ সামগ্ৰী দৈনন্দিন জীৱনত ব্যৱহাৰ সেই সামগ্ৰীবোৰ মূল্যবৃদ্ধি ৰোধ কৰিব লাগিব সমান্তৰালভাৱে দুলীয়াজনৰ পিপল তল তিনিআলিতো ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ অত্যাৱশ্যকীয় সামগ্ৰী পেট্ৰল ডিজেল আৰু ৰন্ধন গেছৰ অত্যাধিক মূল্যবৃদ্ধিৰ বিৰুদ্ধে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদ দুলীয়াজনৰ পিপল তল তিনিআলিত মানৱ শৃংখল কাৰ্যসূচীৰে তীব্ৰ প্ৰতিবাদী কাৰ্যসূচীৰ ৰূপায়ণ কৰে চৰকাৰক এটা কথা ক'ব বিচাৰিছোঁ যে যি সময়ত অসমৰ মানুহে কৰোণাৰ পিছতে মূল্য বৃদ্ধি কৰি যি জুৰুলা অৱস্থা কৰিছে অৰ্থনৈতিকভাৱে গোটেই জাতিটো পিছ পৰি গৈছে তেনে সময়ত যদি মূল্য বৃদ্ধি ঘটাই পেলাই আপোনালোকে অসমীয়া মানুহ লঘোণে মৰাম বুলি ভাবিছে তেনেহ'লে এনেকুৱা চৰকাৰ অসমত কাম নাই আপোনালোকে মূল্য বৃদ্ধি ৰোধ কৰিব নোৱাৰিলে পৰিত্যাগ কৰক সমান্তৰালভাৱে ছাত্ৰ মুক্তিৰ শিৱসাগৰ জিলা সমিতিৰ বহুসংখ্যক কৰ্মী তথা বিষয়ববীয়াই শিৱসাগৰৰ দলমুখ চাৰিআলিত সাব্যস্ত কৰে তীব্ৰ প্ৰতিবাদ ইন্ধনজাত সামগ্ৰীসমূহৰ লগতে নিত্য ব্যৱহৃত সা সামগ্ৰীসমূহৰ মূল্য বৃদ্ধি ৰোধ কৰিবলৈ দাবী জনায় ছাত্ৰ সংগঠনটোৱে বিলাসীপাৰাৰ পৰা অমিত চৌধুৰী দুলীয়াজানৰ পৰা ৰাজীৱ গগৈ শিৱসাগৰৰ পৰা ববিতা ভঁৰালী ঈশান নিউজ